পুনৰ অসম চৰকাৰে লৈ আহিছে এটা নতুন আঁচনি। এই আঁচনিটোৰ নাম হৈছে অসম মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি। এই আঁচনিটোৰ জৰিয়তে ছোৱালীসকলক প্ৰদান কৰিব 15,000 কোটি টকা অসম চৰকাৰে। যিসকল ছোৱালীয়ে মেট্ৰিক পাছ কৰি হাই ছেকেণ্ডেৰীত এডমিশ্যন ল'ব তেওঁলোকক অসম চৰকাৰে প্ৰদান কৰিব 10,000 কোটি টকা। আৰু যিসকল ছোৱালীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি গ্ৰেজুৱেশ্যন কৰিব মানে BA, BCom, BScience তেওঁলোকক অসম চৰকাৰে প্ৰদান কৰিব 12,500 টকা। আৰু যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি পোষ্ট গ্ৰেজুৱেট কৰিব তেওঁলোকক অসম চৰকাৰে প্ৰদান কৰিব 15,000 কোটি টকা। এই আঁচনিটো অসম চৰকাৰে বিশেষকৈ ছোৱালীসকলৰ বাবে লৈ আহিছে। তাৰ কাৰণ হৈছে বাল্য বিবাহ। আমাৰ অসমত যোৱা কেইবছৰত বহু পৰিমাণে বাল্য বিবাহ দেখা গৈছে আৰু অসম চৰকাৰে বাল্য বিবাহ ৰোধ কৰিবলৈ বহুতো প্ৰচেষ্টা হাতত লৈছে। এইবাবে ছোৱালীসকলৰ কাৰণে অসম চৰকাৰে হাতত লৈছে এই আঁচনি। এই আঁচনিৰ নামত অসম চৰকাৰে 240 কৰোৰ টকা ছোৱালীসকলৰ নামত খৰচ বহন কৰিব। এই বিষয়ে আপোনালোকে আৰু অধিক তথ্য জানিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নেপাহৰিব। আৰু এই চেনেলৰ জৰিয়তে মই আপোনালোকক কেনেদৰে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম। আজিলৈ যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।